ODS বিৰতি পাছত পৌৰসভা নিৰ্বাচনৰ পূৰ্বে পোহৰলৈ আহিছে করিমগঞ্জ পৌৰসভাৰ বিয়াগুম কেলেংকাৰী। দুবছৰৰ বাবে বিজেপি দলে পৰিচালনা কৰা পৌৰসভাত 6 কোটি টকাৰ কেলেংকাৰী সংঘটিত কৰাৰ সঞ্চালকৰ অভিযোগ কংগ্ৰেছী বিধায়ক কমলাক্ষদে পৰুকাষ্ঠৰ। করিমগঞ্জতে এখন সংবাদমেল আয়োজন কৰি বিজেপি নেতৃত্বাধীন পৌৰসভাত বিয়াগুম কেলেংকাৰী তথ্য উদঙালে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষদে পৰুকাষ্ঠৰ। 2018ৰ পৰা 2020লৈকে বিজেপিৰ হাতত আছিল করিমগঞ্জ পৌৰসভা আৰু সেই সময়তে স্বচ্ছ ভাৰত অভিযানৰ বাবে আহিছিল সেই ধনৰ পৰা দুখন চেকৰ যোগেদি আবু তাহিৰ খান নামৰ এগৰাকী ব্যক্তিৰ একাউণ্টলৈ 56,152 টকা হৰকাই নিয়াৰ অভিযোগ আনিলে কমলাক্ষদে পুৰুকাষ্ঠৰ। 56 লাখ টকাৰে মাত্ৰ কেইটামান প্লাষ্টিকৰ বাল্টি কিনাৰ বাহিৰে একো কাম নকৰাৰ অভিযোগ উত্থাপন কৰিছে কমলাক্ষদে পুৰুকাষ্ঠৰ। অনুৰূপভাৱে প্ৰজেক্ট জ্যোতিৰ নামত 28 লাখ টকা আত্মসাত কৰাৰ অভিযোগ আনিলে কংগ্ৰেছী বিধায়কগৰাকীয়ে।